এজন উদীয়মান যুবকৰ সাফল্য। প্ৰথমে অসম বুক অফ ৰেকৰ্ডছ, পৰৱৰ্তী পৰ্যায়ত ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট। ধনশিৰি মহকুমা আৰু কাৰ্বি আংলং জিলাৰ সীমামূৰীয়া ফলকুৱা গাঁৱৰ যুৱক এজন সৌৰভ দাস। সৌৰভ দাসৰ আছে এক আচৰিত প্ৰতিভা। গছৰ পাতিৰে এখন সুধাকণ্ঠ ভূপেন হাজৰিকাৰ ছবি অংকন কৰি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বে তেওঁ এটা গ্লোবত দেশৰ ক্ৰিকেটাৰ, গায়ক আৰু দেশৰ মহান মনীষীসকলৰ ছবি অংকন কৰি অসম বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। বহুতে ভাল লাগিছে যে এনেকুৱা এটা ৰেকৰ্ড কৰিব পাৰিম বুলি ভবা নাছিলোঁ। প্ৰত্যেকে বহুত সহায় সুযোগ কৰিছে, বন্ধু বান্ধৱী তেওঁলোকৰ তাৰ আৰু ঘৰৰ ফেমিলিয়ে বহুত ছাপৰ্ট কৰিছিল, পালোঁ, ভাল লাগিছে। এতিয়া মই মানে লকডাউনৰ সময়ছোৱাত ভাবিছিলোঁ কিবা এটা নতুন কাম কৰাৰ চিন্তা এটা আছিলে। তাৰপিছত ভাবিলোঁ যে গছৰ পাতেৰে কিবা এটা কৰিব পাৰি নেকি, ছবি আঁকিব পাৰি নেকি। তো গছৰ পাতটোকে মাধ্যম হিচাপে লৈ এখন ভূপেন হাজৰিকা ছবি অংকন কৰিছিলোঁ, তাৰ বাবে ইণ্ডিয়া বুক অফ ৰেকৰ্ডত পাবলৈ সক্ষম হৈছোঁ। মই সৰুৰে পৰা ছবি আঁকো, ক্লাছ 5-6 মানৰ পৰা ষ্টাৰ্ট কৰিছোঁ ছবি, আৰু এতিয়া মই গুৱাহাটী আৰ্ট কলেজৰ ষ্টুডেণ্ট। মই ভাবিছোঁ শিল্পকৰ্মকে আগুৱাই লৈ যাম, ছবি আঁকি যাম বুলি ভাবিছোঁ। সৰুৰে পৰা গান বাজনাৰ লগত জড়িত সৌৰভে এতিয়া ভাল চিত্ৰশিল্পী হিচাপে পৰিচিত হৈ পৰিছে। সৌৰভৰ এনে সাফল্যত পিতৃ মাতৃকে ধৰি অঞ্চলবাসীয়ে এতিয়া গৌৰৱ অনুভৱ কৰিছে। মোৰ বহুত ভাল লাগিছে, মোৰ মানে শাৰীৰিক অসুস্থ আছিলোঁ, এইটো মানে মোৰ পাওনা আছিল, মই যে জীয়াই আছোঁ বহুত ভাল লাগিছে। আৰু গাঁৱৰ যাতে চবৰ উন্নতি হয় এইটোৱে মই কামনা কৰিছোঁ। পঢ়া শুনাতো সি আছিল, তবলা আছিল, তাৰপিছত প্ৰেৰণাটো মানে ময়েই মানে বেছি তাক মানে হেৰি কৰিছোঁ। সৌৰভে যে ইণ্ডিয়া বুক অফ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে তাৰ বাবে মই বহুতে আনন্দিত। সৌৰভে সৰুৰ পৰা যিখিনি কষ্ট কৰি এই গৌৰৱ অৰ্জন কৰিছে তাতো আমি নথৈ আনন্দিত। সৌৰভৰ দ্বাৰা মই ভাবোঁ সৌৰভে যিটো ৰেকৰ্ড কৰিছে, ইণ্ডিয়া বুক ৰেকৰ্ড কৰিছে, যাতে সৌৰভে ভৱিষ্যতে আৰু উজ্জ্বল ভৱিষ্যত বনাব পাৰে। টাইম ইটৰ ফালৰ পৰাও সৌৰভলৈ থাকি অযুত শুভেচ্ছা আৰু অভিনন্দন। সৰুপথাৰৰ পৰা দেৱাশিষ শৰ্মা, টাইম ইট।